হেল্ল' এভৰিওৱান, আসসালামু আলাইকুম, নমস্কাৰ। মই স্বপ্নম ইমোশ্যনেলৰ স্বপ্নম কিচেন এণ্ড ব্লগছলৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজি মই চিম্পুলভাৱে কেনেকৈ তন্দুৰী চিকেন বনাই তাৰে এটা সহজ পদ্ধতিৰ তন্দুৰী চিকেনৰ ৰেচিপি লৈ আপোনালোকৰ মাজত আহিছোঁ। তাৰ কাৰণে মই লৈছোঁ এয়া 500 গ্ৰাম চিকেন আৰু এয়া 1 চামুচ লৈছোঁ এয়া মিঠা দৈ। এয়া লৈছোঁ 1 চামুচ আদা নহৰু পেষ্ট আৰু ইয়াতে মই ফ্লেভাৰৰ কাৰণে দিছোঁ গোটা জালুক আৰু ভৰ্তি 1 চামুচ দিছোঁ ইয়াত তন্দুৰী মচলা। ইয়াত দিছোঁ অকণমান কাশ্মীৰী জলকীয়া গুড়ি আৰু 1 চামুচ দিছোঁ ইয়াত নিমখ আৰু অলপমান দিম জিৰা পাউডাৰ, অকণমান দিম ধনিয়া পাউডাৰ আৰু ইয়াত দিছোঁ অলপমান ভেজিটেবল অইল। আৰু এতিয়া ভেজিটেবল অইলখিনি দি মই আধা ঘণ্টাৰ কাৰণে এতিয়া ডিপ ফ্ৰিজত এইখিনি মেৰিনেট কৰি ভৰাই থওঁ। আৰু এয়া 1 চামুচ দিছোঁ ইয়াত হালধি গুড়ি। এঘণ্টা হৈ গ'ল চিকেনখিনি এয়া মেৰিনেট কৰা হৈ গ'ল, এতিয়া এইখিনি বনাই লওঁ। নন ষ্টিকি ফ্ৰাই পেন ইয়াতে লৈছোঁ, মই অকণমান বাটাৰ দিছোঁ আৰু বাটাৰতে মই অকণমান দিছোঁ ইয়াত ভেজিটেবল অইল। মই চিকেনকেইডোখৰ ইয়াতে দি যাম। এতিয়া মই চিকেনখিনি এয়া দি দিছোঁ, সিজিবলৈ দিছোঁ অলপ দেৰি। এতিয়া মই গোটেই মাংসখিনি সিজিবলৈ মই অলপ দেৰি কাৰণে লিডখন লগাই দিছোঁ। একচুৱেলি মাংসখিনি এয়া ধুনীয়াকৈ সিজি গ'ল। মই মোৰ ষ্টাইলত এইধৰণে মই তন্দুৰী চিকেন বনাওঁ। তো নেক্সট ষ্টেপ মই কি কৰোঁ চাওকচোন। এয়া মোৰ ইয়াত গোটেই মচলাখিনি চিকেনত সোমাই গ'ল আৰু অলপ ব্ৰাউন হ'বলৈ লৈছে। এতিয়া মই ইমানতে নমাই দিম এইখিনি, নেক্সট ষ্টেপ মই দেখুৱাই আছোঁ আপোনালোকক। ক'ত লৈছোঁ মই এনেকুৱা এখন চালনী আৰু মই এতিয়া ইয়াতে এনেধৰণে দি দিম। অলপ স্মকি ফ্লেভাৰ আহিব। এয়া দেখিছেনে খুব ধুনীয়া এটা স্মকি ফ্লেভাৰ আহিছে। এয়া মোৰ তন্দুৰী চিকেন ৰেডি হৈ গ'ল। টেষ্টটো ডাবল আহিবলৈ মই অলপ ওপৰত দিছোঁ গাৰ্নিছিঙৰ কাৰণে অলপ দিছোঁ মেয়নিজ আৰু এয়া লগত আছে আমাৰ কেৰট ৰাইচ। আজিৰ দিনাৰ আমাৰ এয়াই। যদিহে মোৰ ৰেচিপিটো ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব আৰু যিমান পাৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই, গুড নাইট, আল্লাহ হাফিজ। নেক্সট আকৌ নতুন ৰেচিপি লৈ আহিম।